पुरा खाकी पोसाक कलंक सानिले आरक्षी कनिष्टबले मुठा अंकर विनिमय गरु चोर गेंगर सहजोग आरक्षी कनिष्टबल गरु चोर स्वीकारोक्ति भित्तित ग्रेप्तार हल कनिष्टबल मईनुल हक आरक्षी थाना गेटर सेन्ट्री ड्यूटी थकार समय गरु चोर गाड़ी पार हो जात सहाय करिसिल धनलोभी मईनुले पुनर खाकी पोसाक कलंक गरु चोर गेंगक सहजोग आरक्षी कनिष्टबल গরু চুরর স্বীকারোক্তির ভিত্তিত গ্রেপ্তার মইনুল হক এইবার গরু চুরর গ্যাংর সৈতে জড়িত হয়ে গ্রেপ্তার হল হাজু আরক্ষীর কনিষ্টবল মইনুল হক আরক্ষী থানার গেটর সেন্ট্রি ডিউটিত থাকা সময়তো গরু চুরর গাড়ি পার হয়ে যাওয়াত সহায় করেছিল এইজন কনিষ্টবল মইনুলে ঘটনাটো আসলে আড়াই মাস আগতে আমি দুটা গরু আর দুজন চুরক আমি করায়ত্ত করেছিল ফার্স্ট এই কেসটোরে তদন্ত প্রক্রিয়া আমি সাইন্টিফিকলি করে থাকা অবস্থা এই আমাৰ থানাত যোনজন আগত মইনুল হক নামৰ কনষ্টেবল আছিল তেওঁ এই গোটেই চক্ৰটোৰ লগত জড়িত আমি পাইছিলোঁ বিগত দিনসমূহত হাজুত ধাৰাবাহিকভাৱে গৰু চুৰৰ ঘটনা সংঘটিত হৈ আহিছিল প্ৰতিদিনে হাজুৰ ভিন্ন প্ৰান্তৰ পৰা গৰু চুৰি কৰি উধাও হৈছিল গৰু চুৰৰ গেং গৰু চুৰিৰ কাৰ্যত পূৰ্ণ সহায় সহযোগিতা আগবঢ়াইছিল চৰকাৰী দৰমহাৰে পেট নভৰা এইটো মইনুল হকে শেহতীয়াকৈ হাজু আৰক্ষীয়ে কেইবাটাও চুৰি গৰু উদ্ধাৰ কৰাৰ লগতে গ্ৰেপ্তাৰ কৰিছে বহুকেইটা গৰু চোৰক গৰু চোৰৰ স্বীকাৰোক্তিৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে মইনুলক পূৰ্বে বহুকেইটা গোচৰত ৰঙাঘৰৰ আলহী হোৱা কনিষ্টবল মইনুলৰ বৰ্তমানৰ ঠিকনা হ'ল কেন্দ্ৰীয় কাৰাগাৰ হাজুৰ পৰা ধীৰাজ দাস।